নমস্কাৰ জীৱন শাৰণা বাস্তৱ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনালোঁ আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম এডভান্স মেথামেটিক্সৰ ওপৰত ত' আমাৰ এজন ছাবস্ক্ৰাইবাৰে ত' বহুদিনৰ পৰাই মোক ৰিকুৱেষ্ট কৰি আছিল যে ক্লাছ টেনত এডভান্স মেথছ কিদৰে পঢ়িব লাগে বা কিদৰে এডভান্স মেথছ পঢ়িলে এডভান্স মেথছত হাণ্ড্ৰেড মাৰ্ক পাব পাৰি তো এই আটাইখিনি কথাই পৰ্যালোচনা কৰিম এই ভিডিঅ'ৰ যোগেদি গতিকে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই থাকিবা আৰু চেনেলটোলৈ যদি কোনোবাই নতুনকৈ আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি থবা আৰু বেল এখনটো প্ৰেছ কৰি থবা যাতে নিউ বিনিউ ভিডিঅ'বিলাক আপলোড হোৱাৰ লগে লগে নটিফিকেশ্যনটো পাই যোৱা আৰু ইয়াত কোনো ধৰণৰ অন্য ভিডিঅ' আপলোড কৰা নহয় এই চেনেলটোত অনলি পঢ়া ৰিলেটেড জ্ঞান বৃদ্ধি কৰা আৰু ছাত্ৰ ছাত্ৰীসকলৰ অসুবিধাজনিত তথা গণিত ইংৰাজী আৰু উচ্চ গণিত বিজ্ঞানৰ ভিডিঅ'সমূহ আপলোড করা হয় তো তোমালকে প্রথমপরা সে চাই যাও তো মই এইখিনিতে এটা একটা কৰিবলৈ করবাইছো যে কালি মানে আমাৰ যেটু গণিতৰ অনুশীলনী এইট যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে টান পাই আছে গতি মই বিহুত ব্যবস্থা এটা গ্রহণ কৰিছোঁ তো কালি কিয় টান পায় তার উপর এটা ভিডিও আসব আর সেই আমি চেপ্টার পার্টিকুলার চেপ্টার মই নিজ হাতে কৰি দিম তোমালোকক চিন্তা কৰিব নালাগে তো আহোঁ এতিয়া এডভান্সমেটছৰ কথাকৈ তো এডভান্সমেট সকলোৱে ক্লাছ নাইনৰ পৰা লয় ত' ক্লাছ নাইনৰ পৰাই সকলোৱে এডভান্সমেটছ যিহেতু এটা ইৰেক্টিভ ছাবজেক্ট হিচাপে বাছি লয় ত' বহুত ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত দেখা যায় যে কি হয় তেওঁলোকে কিছুমান ঘৰুৱা চাপৰ্ট কৰি লয় বা পেৰেণ্টছৰ মানে চাপ যিটো আছে প্ৰেছাৰ প্রেসার পলি লয় আৰু কিছ মানে একদম মনেৰে ভাল পাই লয় আৰু কিছ মানে মানুহক দেখাই লব লয় তো ত তেতিয়ি বকার এনেকৈ এটা ছাত্র ছাত্ৰী আমাৰ মাজত আছে ইটো অপ্রিয় অথচ তো যিহকলে মনে প্ৰাণে ভাল পায় তে নিজৰ ইচ্ছাটো থাকিলেহে ইনফাসমেন্ট সদতা সুনাম কঢ়িয়াবলৈ সক্ষম হয় মই এইটো কথা পোন প্ৰথমে কৈ দিছোঁ হয়তো কিছুমানে বেয়া পাব পাৰে এইটো কথা কোৱাৰ কাৰণে তো কিছুমানে হয়তো চাপৰ্ট বুলি লৈছে আৰু কিছুমানে মানুহক দেখাবৰ কাৰণেও লয় এডভান্সমেণ্টছ ল'লে মানে আৰু মানুহে ক'ব ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীৰ বা ছাত্ৰীজনকে মেধাসম্পন্ন মানে এডভান্সমেণ্টছ লৈছে যিহেতু মানে বহুত কম ছোৱালী লয় বহুত কম ল'ৰা ছোৱালী লয় সেইকাৰণে মই ক'লোঁ কথাটো ত' বহুতে দেখুৱাবলৈ লয় আৰু কিছুমানে পঢ়িম বুলি কয় পঢ়িম বুলি কয় আৰু পঢ়িম বুলি লয় ত' এইটো কথা যে এনেধৰণৰ যে ছাবজেক্টটো পোন প্ৰথমে ভাল পাব লাগিব আৰু দৈনন্দিন অনুশীলন কৰিব লাগিব তুমি যদি ক্লাছ নাইনত পঢ়ি আছা নাইনৰ পৰাই একদম ধুনীয়াকৈ পঢ়িব লাগিব নাইনৰখন টেনৰ তুলনাত অলপ টান হয় নাইনৰ এডভান্স মেটছখন টেনৰ তুলনাত অলপ টান হয় ত' নাইনত অলপ বেছিকৈ কষ্ট কৰিব লাগিব আৰু টেনৰ ফালেই টেনৰ ফালে যদি নাইনৰখন ভালদৰে পঢ়ি অহা টেনৰ ফালে অংক ভালেখিনি জনত হৈ যায় ত' নাইনৰ অংক আৰু এডভান্সখন যেতিয়া পঢ়িবা তেতিয়া টেনত ধুনীয়াকৈ গোটেইখিনি শিক্ষা মানে একদম প্ৰথমৰ পৰা শেষলৈ নিয়াৰিকৈ এডভান্স মেটছখন চলাই নিবলৈ সক্ষম হ'বা আৰু তাত হাণ্ড্ৰেড পাবলৈ সক্ষম হ'বা ত' পোনপ্ৰথমে মই মোৰ কথা অলপ কৈ ল'বলৈ বিচাৰিছোঁ যে মই কিদৰে পাইছিলোঁ হাণ্ড্ৰেড ত' নাভাবিবা মই ফাৰ্ষ্ট টেষ্ট লোৱাৰ পৰাই হাণ্ড্ৰেড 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 মাৰ্ক পাইছোঁ বুলি ত' ক্লাছ নাইনৰ সময় পৰীক্ষাত মই পাইছিলোঁ হাণ্ড্ৰেড তাৰপিছত টেনত মই টেনত মানে ক্লাছ নাইনত এনুৱেল এক্সামিনেশ্যনত পোৱা নাছিলোঁ নাইণ্টি এইট পাইছিলোঁ আৰু মেথছত হাণ্ড্ৰেড পাইছিলোঁ তাৰপিছত ক্লাছ টেনত ছমাহশালী পৰীক্ষাটো নাইণ্টি এইট পাইছিলোঁ মেথছত নাইণ্টি ছিক্স পাইছিলোঁ তাৰপিছত ক্লাছ টেনত টেষ্ট এক্সামিনেশ্যনত পালোঁ এডভান্স মেটছত নাইণ্টি এইট নাইণ্টি এইটেই পাই আছোঁ তাৰপিছত মেথছত পালোঁ তাতেও নাইণ্টি ছিক্স তাৰপিছত মেট্ৰিকত পালোঁ মেথছত টু হাণ্ড্ৰেড এডভান্সত টু হাণ্ড্ৰেড এই পৰ্যায়তো তোমালোকেও আদিবলৈ সক্ষম হ'বা যদিহে এই কথাখিনি ধুনীয়াকৈ ফ'ল' কৰা যে প্ৰথম পৰা পঢ়িব লাগিব নিয়মিতভাৱে পঢ়িব লাগিব আৰু চেপ্তাৰবিলাকত যেনেকৈ গুৰুত্ব দিয়া হয় যে অনুশীলনবিলাকত যেনেকৈ গুৰুত্ব দিয়া হয় উদাহৰণখিনিও ভালদৰে পঢ়িব লাগিব কোনো ধৰণৰ বেলেগ কিতাপৰ প্ৰয়োজন নাই যিখন কিতাপ দিয়া হয় এডভান্স চাইছৰ কাৰণে সেইখন কিতাপেই মানে হেৰাশ আৰু কিছুমানে যদি ভাবে টিউচন নোলোৱাকৈ এডভাৰ সম্পূৰ্ণ কৰিব পাৰিনে হয় পাৰি সেইটো প্ৰশ্নৰ উত্তৰ খুবেই সহজ হয় পাৰি ঘৰত বহিয়েই পাৰি তোমালোকে ইউটিউবত বহুত ৰিচাৰ্ছ আছে সেইবোৰৰ পৰা ল'ব পৰা সম্পদ সেইবিলাক ছাত্ৰ ছাত্ৰীসকলৰ বাবে তো বহুত ভাল ভাল তেনেকুৱা শিক্ষক আছে ত' মই ইয়াতে নামটো ল'ব নোৱাৰোঁ কাৰণ তেওঁলোকৰো ইউটিউব চেনেল মোৰো ইউটিউব চেনেল ত' ইয়াতে নামটো ল'ব নোৱাৰিম তাৰমানে ক্ষমা ত' তোমালোকে বিশ্বাসে নিশ্চয় ভাল শিক্ষাগুৰু এজন পাবা ইউটিউবতেই হওক বা তোমালোকৰ ওচৰতেই হওক মই বাৰু ওচৰতে লৈছিলোঁ এটা এজন ছাৰ তাতে শিকিছিলোঁ এডভান্স মেথ মেথছ বাছ এইটৰ পৰা শিকিছিলোঁ নাইনত এডভান্স মেথছ লৈছিলোঁ তো এনেকৈয়ে যাত্ৰাটো আৰম্ভ হৈছিল বহুতখিনি কষ্ট আছিল যাত্ৰাটোত কোৱাৰ ক্ষেত্ৰত মই এটা সৰুৰ পৰাই ক'ৰবাত মানে এভাৰেজ ষ্টুডেণ্ট আছিলোঁ তো আজিলৈকে একো হোৱাই নাই আৰু তথাপিও মানে এইখিনিয়ে নম্বৰ পাইছোঁ কেনেকৈ পাইছোঁ কি পাইছোঁ বহুত কষ্ট কৰিছিলোঁ মানে কেনে কি হিচাপত হৈছিল সেইখিনি মই তোমালোকক বহুতখিনি কথা কোৱাই নাই ত' নিশ্চিতভাৱে মোৰ কথাখিনি লাহে লাহে কওঁ তেতিয়া বা ওৱান কে চাবটাইভ হ'ব তেতিয়া মোৰ গোটেই যাত্ৰাটো কৈ দিম তেতিয়া কয় মই কিয় ইউটিউব চেনেলত কিয় মানে কৰিলোঁ যাতে মই পাই অহা সুবিধাখিনি অনাগত ভৱিষ্যত অনুজৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে পাব নালাগে তাৰ উদ্দেশ্যে মই এই টুইচনত কৰিছিলোঁ আৰু বহুত কথা আছে সময়ে সময়ে কৈ যাম তো এইখিনি হৈছে মোৰ ফুল মূল কথা আৰু কুৱেশ্যন বেংক আছে যদি কুৱেশ্যন বেংকৰ আটাইকেইটা প্ৰশ্ন কৰিবা দীঘল প্ৰশ্ন সৰু প্ৰশ্ন মুঠতে গোটেই কিতাপখন কভাৰ কৰিবলৈ চেষ্টা কৰিবা আৰু কিতাপৰ মানে শাৰীবিলাক অসমীয়া যদি কিছুমান কথা লিখা থাকে সেইবিলাকক পঢ়িবা যাতে শাৰী কেইটা পঢ়াও কেতিয়াবা একমাকৰ প্ৰশ্ন উদয় হ'ব পাৰি যে খাটাংক কাকবুলি খাটাংক কাক বুলি ক'লে তোমালোকে শাৰী পঢ়িয়ে যাব লাগিব নহ'লে তোমালোকে নোৱাৰা এইখিনিয়ে হৈছে তোৰ কথা এডভান্স মেথছৰ ওপৰত মই যেনেকৈ ক'লো মই সেনেকৈ পঢ়িছিলোঁ মই ক'লোঁৱে আৰু বহুত কথা লুকাই আছে পিছৰ পৰ্যায়ত ক'ম গোটেই কথাখিনি মানে গোটেইকেইটা চাবজেক্টৰ কথাখিনি জল্দি জলদি চেনেলটো ওৱে ছাবস্ক্ৰাইবাৰ কৰি দিয়া তাৰপিছত বহুত ভাল কাডাৰ ভিডিঅ' আহিব ত' মই কালিৰ পৰা অনুমোদনী এইট পইণ্টৰ পৰা আৰম্ভ কৰিম ক্লাছ টেনত ধন্যবাদ